Hey guys, welcome my YouTube channel. Aji Pasighat jabo ulaisu. Gatu iman bhal nai tothapi ulaisu. Saosun apnalok ji paru hetui dekham. Bolok koi. Scooty loi jam. Hei khon ekhon scooty. Ekhon scooty. Mo apnalok te bhim na. Ami scooty loi jao ghor pa ulau etia. Helmet tu ki koribo? Patot ji paru dekham okoman okoman. Beshi ni dekha video tu beshi dikhor nokoru. Gatu bhal nai iman. আৰু আছে যাবলৈ আৰু মানুহ অহাই নাই পিছফালে ৰখি আছোঁ আমি এতিয়া লেকু পাইছোঁহে লাগিব আৰু টাইম লেকু ৰাস্তা কি কৰিছা
নাই কি নহয়। চিয়াং নদী, চিয়াং নদী আমি স্কুটিতে আহিছো। বাপরে ইমান ওখ, পানির শব্দ। এইফালে আছে চিয়াং নদীখন। তোজোৰে একদম বেয়া, ইয়াত নামিবলৈ মন, অলপ নমাই দিছো, খেদিবলৈ মন কৰিছিলে কাৰণে। এইটো সৰু ঝৰ্ণা হয়। তোজো হাই কৈ দিয়া, এই বেটা এই পানী নাখাবি। আমাৰ ইয়াত হৈ গ'ল, আমি এতিয়া ঘৰলৈ যাওঁগে। ইয়াত বহুত খেলিলোঁ আৰু কিবাও কৰিলোঁ, যাওঁগে আৰু। এয়া পানী ইমান ধুনীয়া বৈ আছিলে, ইয়াতে আমি অলপ গা ধুৱাই হ'ল আৰু, গা চা ধোৱাৰ টাইপৰে হৈ থাকিলে। একদম জেগা বৰ ধুনীয়া, আপোনালোকক অকণমান বেক কেমেৰা কৰি দেখুৱাই আছে। এয়া ইয়াতে অকণমান গা ধোৱা হ'ল আৰু আমাৰ। এতিয়া এইটো চেনেল অলপ দেখুৱাই দিছোঁ। আমি বহুত আগলৈ গৈছিলোঁ এইটো ৰাস্তাৰ পৰাই, বহুত ভিতৰৰ পৰা আহিছোঁ আমি এইফালে এইফালে।